নমস্কাৰ, মই প্ৰবীণ নাথ। এটি নতুন এডুকেশ্যনেল ভিডিঅ'লৈ মই মোৰ ইউটিউব চেনেল জেনেৰেল ইংলিছ ফৰ বিগিনাৰ্ছলৈ আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। ইংৰাজী ব্যাকৰণৰ অৰ্থাৎ জেনেৰেল ইংলিছৰ অতি গুৰুত্বপূৰ্ণ চেপ্টাৰ এটা হৈছে আমি সকলোৱে জানো যে টেন্স। আমি সকলোৱে জানো যে টেন্স মানে হৈছে কাল বা সময়। এই টেন্স তিনি প্ৰকাৰৰ, যেনেকৈ আমাৰ অসমীয়াতো তিনি প্ৰকাৰৰ কাল পাওঁ আমি, বৰ্তমান কাল, অতীত কাল, ভৱিষ্যৎ কাল। ইংৰাজীতো আমি এই তিনিবিধ কালকে পাওঁ অৰ্থাৎ টেন্সকে পাওঁ। সেইকেইটা হ'ল প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স, ফিউচাৰ টেন্স। এই প্ৰতিটো টেন্সৰে আকৌ চাৰিটাকৈ ভাগ আছে। প্ৰেজেণ্ট টেন্সৰ এই চাৰিটা ভাগৰ ভিতৰত যিটো প্ৰথম ভাগ, সেই প্ৰথম ভাগটো হৈছে চিম্পল প্ৰেজেণ্ট টেন্স। চিম্পল প্ৰেজেণ্ট টেন্স ব্যৱহাৰ কৰা হয় যেতিয়া অভ্যাগত কাম বা চিৰসত্য ঘটনা এটা বুজাবলৈ যোৱা হয়, তেতিয়া চিম্পল প্ৰেজেণ্ট টেন্স ব্যৱহাৰ কৰিম আমি। ইয়াৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ ভাৰ্বৰ প্ৰেজেণ্ট টেন্স, অৰ্থাৎ যিটো মূল ভাৰ্ব থাকে তাৰ প্ৰেজেণ্ট টেন্স প্লাছ অবজেক্ট। আমি উদাহৰণস্বৰূপে চাওঁ, মই ভাত খাওঁ, আই ইট ৰাইজ, সূৰ্য পূবত উদয় হয়, দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট, SVO। এই গাঁথনি মতে চিম্পল প্ৰেজেণ্ট টেন্সৰ আমি বাক্য লিখিম। প্ৰেজেণ্ট টেন্সৰ যি দ্বিতীয়টো ভাগ হৈছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স বৰ্তমান সময়ত কোনো এটা কাম চলি থকা বুজাবৰ কাৰণে আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰোঁ। ইয়াৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ যিটো বি ভাৰ্ব থাকিব, বি ভাৰ্বৰ প্ৰেজেণ্ট টেন্সটো বহিব, প্লাছ প্ৰিন্সিপাল ভাৰ্ব অৰ্থাৎ যিটো মূল ভাৰ্ব থাকিব বাক্যটোত, সেই মূল ভাৰ্বৰ প্ৰেজেণ্ট টেন্স প্লাছ সেই ভাৰ্বটোৰ লগত ING প্লাছ অবজেক্ট। উদাহৰণস্বৰূপে, মই কিতাপ পঢ়ি আছোঁ, I am reading a book, তাই গান গাই আছে, she is singing song। প্ৰেজেণ্ট টেন্সৰ তৃতীয়টো ভাগ হৈছে প্ৰেজেণ্ট পাৰফেক্ট টেন্স। কোনো এটা কাম এইমাত্ৰ শেষ হোৱা বুজাবৰ কাৰণে প্ৰেজেণ্ট পাৰফেক্ট টেন্স আমি ব্যৱহাৰ কৰিম। আৰু ইয়াৰ গাঁথনি হৈছে, যিটো বাক্য লিখাৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ হেভ বা হেজ প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল প্লাছ অবজেক্ট। উদাহৰণস্বৰূপে, মই এইমাত্ৰ কামটো শেষ কৰিলোঁ, I have finished the work just now, সূৰ্যটো অস্ত গ'ল, the sun has set। এতিয়া আহিছোঁ আমি প্ৰেজেণ্ট টেন্সৰ যি একেবাৰে শেষৰটো ভাগ, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। কোনো এটা কাম অতীতত আৰম্ভ হৈ বৰ্তমানলৈ চলি থকা বুজাবৰ কাৰণে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিম। আৰু ইয়াৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ হেভ বা হেজ প্লাছ বিন প্লাছ প্ৰিন্সিপাল ভাৰ্ব, তাৰ লগত ING প্লাছ অবজেক্ট। উদাহৰণস্বৰূপে, মই 10 বছৰ ধৰি ইয়াত বাস কৰি আছোঁ, I have been living here for 10 years, তেওঁ যোৱাকালিৰ পৰা শুই আছে, he has been sleeping since yesterday। প্ৰেজেণ্ট টেন্সৰ পিছত এতিয়া আমি আহিম পাষ্ট টেন্সলৈ। পাষ্ট টেন্সৰ প্ৰথমটো ভাগ হৈছে চিম্পল পাষ্ট বা পাষ্ট ইনডিফিনিট টেন্স। অতীতত কোনো এটা কাম হৈছিল বুজাবৰ কাৰণে আমি চিম্পল পাষ্ট টেন্স ব্যৱহাৰ কৰিম। আৰু ইয়াৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ ভাৰ্বৰ পাষ্ট টেন্স প্লাছ অবজেক্ট। মই তেওঁক যোৱাকালি দেখিছিলোঁ, I saw him yesterday, অৰ্থাৎ ইয়াতে মেইন ভাৰ্বটো হৈছে চি ভাৰ্বৰ পাষ্ট টেন্স ব্যৱহাৰ হৈছে। সিহঁত বজাৰলৈ গৈছিল, they went to market, অৰ্থাৎ ইয়াতে go ভাৰ্বৰ পাষ্ট টেন্সটো ব্যৱহাৰ হৈছে। পাষ্ট টেন্সৰ দ্বিতীয়টো ভাগ হৈছে পাষ্ট কণ্টিনিউৱাছ টেন্স। পাষ্ট কণ্টিনিউৱাছ টেন্স অতীতত কোনো এটা কাম চলি আছিল বুজাবলৈ আমি পাষ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিম। ইয়াৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ যিটো বি ভাৰ্ব থাকিব, বি ভাৰ্বৰ পাষ্ট টেন্স বহিব, প্লাছ প্ৰিন্সিপাল ভাৰ্ব যিটো মেইন ভাৰ্ব থাকিব, সেই মেইন ভাৰ্বৰ লগত ING প্লাছ অবজেক্ট। উদাহৰণস্বৰূপে, সি কালি খেলি আছিল, he was playing yesterday, সিহঁতে নাচি আছিল, they were dancing। আমি এটা কথাই মনত ৰাখিব লাগিব যে পাষ্ট কণ্টিনিউৱাছ টেন্সত যি বি ভাৰ্ব দুটা ব্যৱহাৰ হ'ব, সেই দুটা হৈছে was আৰু were। এতিয়া হ'ব পাষ্ট টেন্সৰ আমি অন্য এটা ভাগ, পাষ্ট পাৰফেক্ট টেন্স। অতীতত ঘটা দুটা ঘটনাৰ বা কামৰ যিটো আগত হৈছিল তাক বুজাবলৈ আমি পাষ্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰোঁ। অৰ্থাৎ ইতিমধ্যে অতীতত ঘটি যোৱা দুটা ঘটনা বা দুটা কামৰ যিটো কাম বা ঘটনা আগতে হৈছিল সেইটো বুজাবৰ কাৰণে আমি পাষ্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰিম। আৰু পিছৰটো ঘটাটো বুজাবৰ কাৰণে পাষ্ট ইনডিফিনিট টেন্স আমি ব্যৱহাৰ কৰোঁ। আৰু ইয়াৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ হেড প্লাছ প্ৰিন্সিপাল ভাৰ্ব, অৰ্থাৎ যিটো মূল ভাৰ্ব থাকিব তাৰ পাষ্ট পাৰ্টিচিপল প্লাছ অবজেক্ট। সি অহাৰ আগতে মই গৈছিলোঁ, এইটো যদি আমি উদাহৰণ হিচাপে লওঁ, I had gone before he came, আমি গৈ পোৱাৰ আগতে ৰেলখনে ষ্টেচন এৰিছিল, দ্য ট্ৰেইন had left the station before we reached। এইখিনিতে আমি এটা কথা জানিব লাগিব যে পাষ্ট পাৰফেক্ট টেন্সত আমি ভাৰ্বৰ যিটো পাষ্ট পাৰ্টিচিপল ৰূপ, সেই ৰূপটো আমি মনত ৰখাটো উচিত বা দৰকাৰ। এতিয়া আহিছোঁ আমি পাষ্ট টেন্সৰ শেষৰটো ভাগ, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে জানিবৰ কাৰণে। কোনো এটা কাম অতীতকালৰ কোনো এটা নিৰ্দিষ্ট সময়ত আৰম্ভ হৈছিল আৰু এটা নিৰ্দিষ্ট সময়লৈকে চলি থাকিল, এইটো বুজাবৰ কাৰণে আমি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিম। ইয়াৰ গাঁথনিটো হৈছে ছাবজেক্ট প্লাছ হেড প্লাছ বিন
প্লাছ প্ৰিন্সিপাল ভাৰ্ব অৰ্থাৎ যেটো মূল ভাৰ্ব থাকিব তাৰ লগত আইএনজি প্লাছ অবজেক্ট উদাহৰণস্বৰূপে আমি 3 বছৰ ধৰি পঢ়ি আহিছিলোঁ উই হেড বিন ৰিডিং ফৰ 3 ইয়াৰ্ছ 2 ঘণ্টা ধৰি তাই গান গাই আছিল she had been singing for 2 hours এতিয়া আহিছো আমি একেবাৰে শেষৰ টেন্স অৰ্থাৎ ফিউচাৰ টেন্সলৈ ফিউচাৰ টেন্সৰ 4টা ভাগ আছে তাৰ প্ৰথমটো ভাগ হৈছে ফিউচাৰ ইনডিফিনিট বা সিম্পল ফিউচাৰ ভৱিষ্যতে কোনো এটা কাম হ'ব বুজাবৰ কাৰণে আমি সিম্পল ফিউচাৰ টেন্স ব্যৱহাৰ কৰোঁ ইয়াৰ গাঁথনিটো হৈছে সাবজেক্ট প্লাছ shall বা will প্লাছ প্ৰিন্সিপাল ভাৰ্ব অৰ্থাৎ মূল ভাৰ্বৰ প্ৰেজেন্ট টেন্সটো প্লাছ অবজেক্ট উদাহৰণস্বৰূপে মই তালৈ যাম I shall go there he কাইলৈ আহিব he will come tomorrow ইয়াৰ পিছত ফিউচাৰ টেন্সৰ যেটি দ্বিতীয়টো ভাগ হৈছে ফিউচাৰ কন্টিনিউয়াছ টেন্স ভৱিষ্যতত কোনো এটা কাম চলি থাকিব বুজাবলৈ আমি ফিউচাৰ কন্টিনিউয়াছ টেন্স ব্যৱহাৰ কৰিম ইয়াৰ গাঁথনিটো হৈছে সাবজেক্ট প্লাছ shall বা will তাৰ যিকোনো এটা বহিব প্লাছ বি প্লাছ প্ৰিন্সিপাল ভাৰ্ব অৰ্থাৎ যেটো মূল ভাৰ্ব থাকিব তাৰ লগত আইএনজি প্লাছ অবজেক্ট উদাহৰণস্বৰূপে তাই উপন্যাস এখন পঢ়ি থাকিব she will be reading a novel আমি পথাৰত খেলি থাকিম we will be playing in the field এতিয়া আহিছো আমি ফিউচাৰ পাৰফেক্ট টেন্সলৈ ভৱিষ্যতৰ কোনো নিৰ্দিষ্ট সময়ৰ পূৰ্বে বা আগতে এটা ঘটনা ঘটাৰ আগতে যদি আন এটা ঘটনা ঘটি যায় এনে অৰ্থ প্ৰকাশ কৰিবৰ কাৰণে আমি ফিউচাৰ পাৰফেক্ট টেন্স ব্যৱহাৰ কৰিম ইয়াৰ গাঁথনিটো হৈছে সাবজেক্ট প্লাছ shall বা will প্লাছ have প্লাছ প্ৰিন্সিপাল ভাৰ্ব অৰ্থাৎ মূল ভাৰ্বৰ প্ৰেজেন্ট টেন্স প্লাছ অবজেক্ট উদাহৰণস্বৰূপে বৰষুণ দিয়াৰ আগতে মই ঘৰ আহি পাম I shall have reached home before it rains এতিয়া আহিছো আমি ফিউচাৰ টেন্সৰ একেবাৰে শেষৰ যেটো ভাগ ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াছ টেন্সলৈ ভৱিষ্যত কালত কোনো এটা ক্ৰিয়া সংঘটিত হোৱাৰ আগলৈকে আন এটা ক্ৰিয়াৰ কাৰ্য চলি থাকিব বুজাবলৈ আমি ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াছ টেন্স ব্যৱহাৰ কৰিম ইয়াৰ গাঁথনিটো হৈছে সাবজেক্ট প্লাছ shall বা will প্লাছ to have প্লাছ been প্লাছ প্ৰিন্সিপাল ভাৰ্বৰ লগত আইএনজি প্লাছ অবজেক্ট উদাহৰণস্বৰূপে হি নহালৈকে মই পঢ়ি I shall have been reading at home until he returns প্ৰিয় বন্ধু বান্ধৱী তথা মৰমৰ ছাত্ৰ ছাত্ৰীসকল জেনেৰেল ইংলিছ ফৰ বিগিনাৰ্ছ এই ইউটিউব চেনেলটোৰ জৰিয়তে মই ইংৰাজী ব্যাকৰণৰ প্ৰতিটো গুৰুত্বপূৰ্ণ টপিক যেনে ভইচ নেৰেশ্যন ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন প্ৰিপজিশ্যন এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন synonyms antonyms এই সকলোবোৰ বিষয়ৰ ওপৰত মই গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ লৈ আহি থাকিম এই ভিডিঅ'সমূহে কম্পিটিটিভ এক্সামৰ বাবে যিসকল ল'ৰা ছোৱালীয়ে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে সহায়ক হ'ব একাডেমিক সাইটতো যিবিলাক ল'ৰা ছোৱালীয়ে মেট্ৰিক বা হাই সেকেন্ডাৰী কোৰ্স পঢ়ি আছে তেওঁলোকৰ বাবে সহায়ক হ'ব গতিকে মোৰ এই ভিডিঅ'সমূহ প্ৰতিটো ভিডিঅ' সময়মতে পাই থাকিবৰ বাবে অনুগ্ৰহ কৰি মোৰ জেনেৰেল ইংলিছ ফৰ বিগিনাৰ্ছ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু ভিডিঅ'সমূহ চাই কেনেকুৱা পায় আপোনালোকে সুন্দৰ মন্তব্য তথা দিহা পৰামৰ্শ দিব বুলি মই আশাৰে বাট চাম ধন্যবাদ